নমস্কাৰ আপোনালোক কি খবৰ আখা আপোনালোক সকলে ভালে আছে তো আপোনালোক দুৱা খৰ বাবে মই ভালে আছো আৰু বহুত দিন ধৰি ব্লগ দিয়া নাই কাম আছিল তো কাম ফাইনালি শেষ হৈ গ'ল বহুত ধুনীয়া ঠাইত আহিছোঁ মানাস নেশ্যনেল পাৰ্কত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা বেছ কলেজৰ পৰা সবেই কাম কৰি আছে চাব পাৰে চাব পাৰে তো এতিয়া আমি খানা চানা কামৰ বনাই আছোঁ ইপিনে ব্ৰেকফাষ্টৰ কাৰণে ডিম্পনি বনাই আছোঁ চাব পাৰে এইপিনে এইটো গাড়ী লৈ আহিছোঁ ইপিনে মোৰ মানে বাইক লৈ আহিছোঁ তো চাব পাৰে এইপিনে দুদিনে পুৰা কামত ব্যস্ত নদী তো এইপিনে আমি খানা খাম মজাকে এইপিনে মাংস আছে মেডাম যি কৈ বলিয়ে আলু ঠিকে তো এইপিনে চাব পাৰে চবে কাম কৰি আছে এনেকে আৰু নেশ্যনেল পাৰ্কত আহিছোঁ ইয়াতে মানে তামাম বতাহ মাৰি আছে যিহেতু আমাৰ খানা চানা বনাব তো তাৰ কাৰণে আমি কি আনিব গৈ আছোঁ আপোনালোকে ভিডিঅ' চাই থাকিব তো আজি ব্লগটো বহুত স্পেচিয়েল হ'ব হয়নে বহুত এনজয় কৰিম আমি আজি বহুত এনজয় কৰিম তো চাই থাকক খানা খালে আৰু কষ্ট কৰিব লাগে যিহেতু আমি বহুত দূৰত আহিছো বতাহ তামাম মাৰি আছে তো আমি এনেকে যাই আছো আৰু এনে চাব পাৰে চিজিনাই একদম বহুত কামত ব্যস্ত তো চাব পাৰে ইপিনে ইমান আহি কাম কৰি আছে ভাল ছোৱালী হয় তো এইপিনে চাব পাৰে আমাৰ ব্ৰেকফাষ্টৰ সব ৰেডি হৈছে এতিয়া আৰু খাম চ' এইপিনে চাব পাৰে ব্ৰেকফাষ্টৰ কাম কৰি আছে আৰু ডান্স কৰিছে ব্ৰেকফাষ্ট ৰেডি ব্ৰেকফাষ্ট কৰিম একো খোৱা নাই যিহেতু মানে মেমে পুৰা খাই আছে চাব পাৰে হাইটো চাওক তাৰ তো এইপিনে চিজিনাই ব্ৰেকফাষ্ট কৰি আছে ন মৰ্ণিঙত কিবা খাই আছিলা নেকি বিলকিছ একদম সবাই খাই আছে এইপিনে মোৰটো খাম চ' গাইছ এইপিনে আমাৰ ব্ৰেকফাষ্ট কৰা হ'ল তো এতিয়া ভাত বনাই আছে তো চাব পাৰে এইপিনে ভাত হৈ আছে তো এইপিনে তামাম কষ্ট কৰি আছে চাব পাৰে এইপিনে আমাৰ ভাত ৰেডি তো অলপ পিছতে আমাৰ চিকেন বনাব এইপিনে চিকেন চিকেন সব সম্পূৰ্ণ ৰেডি কৰিছে তো চাব পাৰে এইপিনে আমাৰ মাংসৰ প্ৰস্তুতি চলি আছে এইপিনে মোৰ পিছদিনা একদম মানে ফাৰ্ষ্ট অফ লাষ্ট লৈ কাম কৰি আছে তো চাব পাৰি এইপিনে মাংস আজি বোলে পুৰা খালি দিব চাওঁ আৰু টেষ্টি হ'ব এনে যি ভাল চেন ওলাই আছে তো বনোৱাৰ পিছত আৰু ভাল হ'ব তো এইপিনে চাব পাৰি আমাৰ ছাৰে খানা বনাই আছে মাংস বনাই আছে পুৰা ব্যস্ত ছাৰে তো এইপিনে চাব পাৰি অলপ পিছতে আমি গা ধুম ইয়াতে আমি অলপ পিছতে গা চা ধুম তো এইপিনে চাব পাৰি ছাৰে মাংস বনাই আছে টেষ্টি টেষ্টি মাংস বনাই পিনে আমাৰ খানা চানা পুৰা ৰেডি তো এতিয়া আমি খাম তো চাব পাৰে চবেই বহিছোঁ খাবলৈ পুৰা ৰেডি তো পিনে ভাত চাত পুৰা ৰেডি কৰিছে তো পিনে চিৰিজ নাই কি কৰি আছা পাপৰ দি আছে চব চাব পাৰে তো আমাৰ নতুন গেষ্ট আহিল আমাৰ মাজত তো চাব পাৰে তো কি খবৰ হে ভাল ন তো চাব পাৰে পুৰা এইপিনে আমি খানা খাই আছোঁ মজাকে এইপিনে নদীৰ ওচৰতে খানা খোৱাৰ মজাটো বেলেগ তো আমি এনেকৈ আৰু খানা চানা খাই আছোঁ তুমি কি দি আছা ময়ো খানা খাম তো চাব পাৰি এইপিনে পুৰা মাংস পাপৰ চালাদ তো এইপিনে চাইলো খাই আছে চাইল কেনেকুৱা হৈছে খানা মজা এইপিনে মানে একদম ফালি দিছে ফালি দিছে খানা ন তো আমাৰ ছাৰে বনাইছে মাংসটো পুৰা টেষ্টি হৈছে তো চাব পাৰি এইপিনে অলপ পিচ কৰি চাওঁ একদম টেষ্টি হৈছে তো চাব পাৰে এইপিনে খানা চানা খালোঁ বহুত টেষ্টি খানা হ'ল বহুত ভাল লাগিল খানা চানা খাই মানাহ থাকে তো আপোনালোকো আহিব বহুত ধুনীয়া প্লেচ তো এইপিনে আমাৰ খানা চানা হ'ল তো ভাল লাগিব আপোনালোকো আহিব তো এইপিনে চাব পাৰে আৰু কিছুমান আছে তো হ'ব আৰু আৰু খাবলৈ বাকী আছে তো এইপিনে চবেই বহি আছে তো এইপিনে ছাৰ আছে হনুমান দা আছে চবেই এনেকৈ বহি আছে তো এইপিনে আমাৰ এছ ডি ছাৰ আছে তো ছাৰ খানা খাই কেনে হ'ল বহুত ভাল হৈছে ভাল হৈছে ন সন্তুষ্ট চাব পাৰে ছাৰে খাই আছে ছিক্স ছেমিষ্টাৰ আৰু চিলি চিকেন তো ছাৰে কৈ আছে বহুত টেষ্টি খানা হৈছে তো এইপিনে আমি যিটো খাইছোঁ তো আৰু নেক্সট ভিডিঅ' চলি আছে পিনে তো খানা কেনে হৈছে বঢ়িয়া বঢ়িয়া খানা কেনে হৈছে বঢ়িয়া ন ফাৰ্ষ্ট ক্লাছ হ'ব ন ছেকেণ্ড ক্লাছ হ'ব ফাৰ্ষ্ট ক্লাছ তো এইপিনে চাব পাৰে আৰু বিলকিছ খানা কেনে হৈছে ভাল
লাগিল খানা চানা খালো বহুত ধুনীয়া জায়গা তো আপনার আহিব আর কি কম পুরা রোদ মারি আছে তথাপি মানে আমি পুরা ট্রিপল সিপল লগাই লৈছো একো নহয় তো এইটো আর বাইক লৈ আহিছো মানে বহুত স্টুডেন্ট তো তার কারণে এপিনে এটি লৈ আহিছো এপিনে বাইক লৈ আহিছো তো এপিনে সব পারে আর ওয়েদার কন সব একদম বহুত ধুনীয়া ওয়েদার মানে বতা আছে বতাও আহি আছে এপিনে রোদ ভিডিওটো সব ইমান ধুনীয়া আপনার আহিব আর সব পারে সবাই এনজয় করেছে ফটো সটো সব রিলস বনায় আছে তো সব পারে আর যেন যেন মোট ইনস্টাগ্রামে তেলে ফলো করেন তো আপনারা সকালে ফলো করব তো সব পারে লাইক শেয়ার এন্ড কমেন্ট প্লাস সাবস্ক্রাইব সকলে করে দিব তো সব পারে মানাসে আর গাইস আমি মানাসে আইছিল খানা সানা খাল আপনারা দেখাই পালে বহুত ভাল লাগিছে এতে হে কেনে কো লাগিছে তো আপনাদেরকে আহিব বহুত ধুনীয়া প্লেস তো খানা খাবো কারণে বহুত ধুনীয়া প্লেস তো আজি ভিডিওটো কেনে কো লাগিছে ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব তো নেক্সট ভিডিওত লগ পাইছো বাই বাই